নমস্কাৰ, মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰলৈ। আজি এই ভিডিঅ'টোত মই আপোনালোকক জনাম মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান এই আঁচনিৰ টকাসমূহ আপোনালোকে কেতিয়ালৈ লাভ কৰিব। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু এনেকুৱা নতুন ইনফৰ্মেশ্যনবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে লাভ কৰি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰত বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ টকাসমূহ আপোনালোকে কেতিয়ালৈ লাভ কৰিব বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰি সুধি আছে। চ' আজি এই ভিডিঅ'টোত মই আপোনালোকক জনাম এই আঁচনিৰ টকাসমূহ অসম চৰকাৰে কেতিয়ালৈ ৰিলিজ কৰিব আপোনালোকৰ বেংক একাউণ্টত। বৰ্তমান সময়লৈকে এই আঁচনিৰ ইণ্টাৰভিউ প্ৰক্ৰিয়া চলি আছে। জুনৰ শেষলৈ এই ইণ্টাৰভিউ প্ৰক্ৰিয়া শেষ হ'ব আৰু ইণ্টাৰভিউ প্ৰক্ৰিয়া শেষ হোৱাৰ পিছত আপোনালোকক তেওঁলোকে ছিলেকশ্যন কৰিব কোনকেইজন কেণ্ডিডেটে এই আঁচনিৰ টকাসমূহ লাভ কৰিব নিজৰ বিজনেছটো আগবঢ়াই নিবৰ বাবে। চ' তেওঁলোকে ছিলেকশ্যন কৰাৰ পিছত তেওঁলোকে এখন মেৰিট লিষ্ট উলিয়াব আৰু সেই মেৰিট লিষ্টৰ ওপৰত নিৰ্ভৰ কৰি পেলাই তেওঁলোকে এই আঁচনিৰ টকাসমূহ প্ৰদান কৰিব আপোনালোকৰ বেংক একাউণ্টত। চ' আপোনালোকে নিজে নিজৰ মোবাইলৰ সহায়তে আপোনালোকৰ ষ্টেটাছটো কি চেক কৰিব পাৰিব। আপোনালোকে একাউণ্টটো খুলি পেলাই চাই ল'ব পাৰিব। চ' একাউণ্টটো খুলিবলৈ আপোনালোকে ওপৰত যিটো লগইন বুটাম দেখা পাই আছে এই লগইন বুটামত আপোনালোকে ক্লিক কৰিব। লগইন বুটামত ক্লিক কৰাৰ লগে লগে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ যি মোবাইল নাম্বাৰ দিছিলে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত সেই মোবাইল নাম্বাৰটো ইয়াত আপোনালোকে ভৰাই দিব। মোবাইল নাম্বাৰটো ভৰাই দিয়াৰ পিছত আপোনালোকৰ যি OTP নাইবা আপোনালোকৰ পাছৱৰ্ড হয় সেই OTP বা পাছৱৰ্ডৰ সহায়ত আপোনালোকে আপোনালোকৰ একাউণ্টটো লগইন কৰি ল'ব। ইয়াৰ পিছত আপোনালোকে এটা কেপচা কোড দেখা পাব। এই কেপচা কোডটো আপোনালোকে চেম টু চেম ফিল কৰিব। কেপচা কোডটো ফিল কৰাৰ পিছত তলত দেখা পাব লগইন বুটাম। চ' এই লগইন বুটামত আপোনালোকে ক্লিক কৰিব। লগইন বুটামত ক্লিক কৰাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত দেখা পাব আপোনালোকে ৱেলকাম, ইয়াত নিজৰ নামটো দেখা পাব। ইয়াৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দেখা পাব আৰু ইয়াত আপোনালোকে এপ্লিকেশ্যন ৰেফাৰেঞ্চ নম্বৰটো দেখা পাই আছে। চ' এপ্লিকেশ্যন ৰেফাৰেঞ্চ নম্বৰ যিটো হয় সেই নম্বৰটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন ফৰ্ম হয় এই ফৰ্মখন খোল খাই যাব। মই চিকিউৰিটিজনৰ বাবে এই ফৰ্মখন হাইড কৰি ৰাখিছোঁ। ইয়াৰ পিছত আপোনালোকে পেজটো একেবাৰে তললৈ যাব। তললৈ যোৱাৰ পিছত ইয়াত আপোনালোকে দেখা পাব আপোনালোকৰ চিভিল স্ক'ৰ ডিটেইলছসমূহ। ইয়াত চিভিল স্ক'ৰ অফ দ্য এপ্লিকেণ্ট নট য়েট আপডেট বুলি দেখা পাই আছে। ইয়াৰ ৰিজনটো হ'ব পাৰে আপোনালোকৰ বেংক একাউণ্টৰ কিবা প্ৰব্লেম থাকিলে এই যিটো চিভিল স্ক'ৰ হয় চিভিল স্ক'ৰটো আপডেট নহয়। চ' আপোনালোকে কেইদিনমান ৱেইট কৰক, আপোনালোকৰ চিভিল স্ক'ৰটো ইয়াত আপডেট হৈ যাব আৰু আপোনালোকে পে'মেণ্টটো পাবনে নাপায় ইয়াতে সবিশেষ ডিটেইলছ পাই যাব। চ' আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।